করা দয়া প্রভু কৌমুদী বৈষ্ণৱৰ কথা কৰিব প্ৰেভিচাৰি পথত নৰে বহুত মান সন্মান পথত চলা জন দুখৰ সীমা অ কিয় জানে ৰাইজ বিষ্ণু ভক্ত জনক প্ৰভু পৰীক্ষা কৰে বাৰে বাৰে ভকতি মুকুতিৰ পথ বৈষ্ণৱৰ বা তেনেদৰে কৌমুদী নামৰ এজন নিষ্কাম সাত্বিক বৈষ্ণৱ ব্ৰাহ্মণৰ কাহিনী আমি আটায়ে শ্ৰৱণ কীৰ্তন কৰোঁ আহক। কৌমুদী নামে ক বৈষ্ণৱ ব্ৰাহ্মণ বৈষ্ণৱ ভোজক নগরে আসিল কো
কৰি বাসস্থান কৰি বাসস্থান কুমুদী নামে হে বৈষ্ণৱে বিষ্ণুৰ স্মৰণ কৰে হালগ্ৰামে পূজে বৈষ্ণৱ আনন্দিত মনে আনন্দিত মাত্ৰ পুত্ৰ সন্তান অতি আদৰ পিতৃ মাতৃ সংগে পুত্ৰ পিতৃ মাতৃ সংগে পুত্ৰ ভক্তি পথত বিঘিনি জ্ঞানীজনে কয় বাৰে বাৰে ভকত আৰু সেই কৌমুদী বৈষ্ণৱক পৰীক্ষা কৰি চাওঁ বুলি প্ৰভু নাৰায়ণে কি কৰিলে একদিনা নাৰায়ণে বৈষ্ণৱে বৈষ্ণৱে যি নদীৰ ঘাটত গা ধুৱে সেই নদীৰ ঘাটত পৰি থাকিল গৈ হালগ্ৰাম শিলা হৈ নদীৰ ঘাটত থাকিল বৈষ্ণৱে নিতৌ য'ত বৈষ্ণৱে নিতৌ য'ত আৰু লক্ষ্মীদেৱীয়ে কি কৰিলে তেখেতে নিজেই ৰজচলা বিধৱাৰূপে সেই শিলচটাৰ ওপৰত
বৈষ্ণৱ গা ধুবলৈ অহাৰ সময়ত ভৰি ঘঁহি থাকিল। ৰজাচলা বিধৱা ৰূপে ভৰি ঘঁহি থাকিল, যি সময়ত বৈষ্ণৱ কাৰ্য দেখি বৈষ্ণৱৰ প্ৰাণে নহিলা। কি কৰিছা তুমি আই, অ প্ৰভুক তুমি চিনা নাই, হালগ্ৰাম ঈশ্বৰীটো জগতে পূজে যিটো, অ আই তাতে তুমি ভৰি ঘঁহিছা, মহাপাপ কিয় কৰিছা, অ আই এনে কৰ্ম নাপাই নাপাই। হিলা বৈষ্ণৱ হাবতি ধৰিলা, নানা টুটি নাটি কৰি বৈষ্ণৱ শ্ৰী বিষ্ণু শ্ৰী বিষ্ণু শ্ৰী বিষ্ণু হালগ্ৰাম ধুই পালি, মূৰত তুলি লৈ আহিল
ইটো কি অদ্ভুত সপোন মনতে ভাবে ইটো কি অদ্ভুত সপোন মনতে ভাবে ভক্তই ভাবে এয়া মোর ধর্ম পরীক্ষা হরি হরি প্রভু প্রভুর লাঞ্ছনা মই হহিব ৰাতিপুৱা কৌমুদী বৈষ্ণৱৰ পুত্ৰই পিতৃৰ পূজাৰ বাবে ফুল আনিবলৈ গৈছিল আৰু তাতেই প্ৰভাততে যাই কুমাৰ অকুমাৰ ফুল ছিঙি পৰি কান্দিবে লাগিলা মাতৃ উত্তম ভাৱতী
বৈষ্ণৱী, এয়া এয়া ঈশ্বৰৰ লীলা, বুজিছা? এয়া ঈশ্বৰৰ লীলা। কান্দা কাটা বাদ দিয়া, যাৰ যেতিয়া সময় হয় তেতিয়া যাবই লাগিব। এদিন তুমিও যাবা আৰু এদিন ময়ো যাব লাগিব। সপোনৰ কথা মনত পেলাই বৈষ্ণৱে ভাবে, ভালেই হ'ল, ভালেই হ'ল বাপেকে, এডাল আছিল ধূপত থাৰি তাকো নীলা কাঢ়ি, ইয়াৰ মায়ায়ো, ইয়াৰ মায়ায়ো মাজে মাজে আছিল মোক বেৰি, তথাপিতো প্ৰভু মই, তথাপিতো প্ৰভু মই মোৰ কথা নেৰো, হালগ্ৰাম কেতিয়াও, হালগ্ৰাম কেতিয়াও নৈৰ ঘাটত থৈ নাহো। এহিমতে কতদিন পাৰ হৈ শুন বৈষ্ণৱ, তই হালগ্ৰাম নৈৰ ঘাটত থৈ আহা যায়, নহ'লে সৰ্বনাশ কৰিম জানিবি নিশ্চয়, আৰু আৰু বহুত লতি ঘটি হবি বৈষ্ণৱ বাপু তই। হাৰ পাই বৈষ্ণৱে ভাবে মনে, হৰি হৰি প্ৰভু, যি কৰা কৰ প্ৰভু, বিপদতো বৈষ্ণৱৰ মন নহলৰ সৰহে, নিত্য নৈমিতিকভাৱে পূজাৰ সন কৰে, নিত্য নৈমিতিকভাৱে পূজাৰ সন কৰে, নিত্য বৈষ্ণৱ পত্নীৰ অচিন ৰোগ, নিশাৰ ভিতৰতে হেৰা উঠা, বোলো হেৰা, আজি ইমান দেৰিলৈকে শুই আছেনে, উঠা মোৰ পূজাৰ যোগাৰ কৰি দিয়া, বোলো হেৰা, বোলো বোলো হেৰা, অপিচ দিনা দেখে বিপ্ৰয় পত্নী আৰু নাই, পিছদিনা দেখে বিপ্ৰয় পত্নী আৰু নাই,
বৈষ্ণৱে কানে কানে কয়, দুখতে বৈষ্ণৱে কানে কানে কয়, হাসিলে ক বৈষ্ণৱী পত্নী মূৰতি মৰমৰ প্ৰভু কিয় দুখ দিলাই তথাপিতো বৈষ্ণৱৰ মন নহল্লৰ পুঁজি থাকিল দুটি হালগ্ৰাম আৰু এইবাৰ অপ্ৰচণ্ড ধুমুহাহি হালগ্ৰাম দুটা সাৱতি থাকিল পেট পেট ধুমুহা হাম কটাৰ পাছত বৈষ্ণৱে মূৰ দাঙি চাই অঘৰ দুৱাৰ মন্দিৰ তাত বৈষ্ণৱে ভাবে এইবাৰ হৰি হৰি প্ৰভু হয় আৰু ভাল বাকিলে থামৰিল দুই প্ৰভু বাকিলে থামৰিল দুই প্ৰভু ভিক্ষা খোজা জুলুঙা দুটাত হালগ্ৰাম ভৰাই লৈ হৰি হৰি প্ৰভু অগলত আঁৰি ল'লে ভক্তই গলত আঁৰি ল'লে ভক্তই ধৰি
ভ্রমি ভ্রমি বৈষ্ণব ব্রাহ্মণ অবন্তী নগর আর সাহক রাইজ দৈবক্রমে হেই নগর দৈবক্রমে হেই নগর রাজ সভাত্র যায় পারিহদ কয় বহুদিন হল রাজ্যত রাজপুরোহিত নাই বহুদিন হল রাজ্যত রাজপুরোহিত নাই আনা গই বিচারি ভাল পুরোহিত কত পায় আনা গই বিচারি ভাল পুরোহিত কত পায় রাজ্যত পূজা পাতল নকরিলে অমঙ্গল হয় পূজা পাতল নকরিলে অমঙ্গল হয় পরে হাত
কতদিন থাকিল বৈষ্ণব ভূয়া পুরু সপোনত নারায়ণ সপোনত নারায়ণ বৃদ্ধ ব্রাহ্মণ রূপে আহি কমুদিক কয় হেরো কমুদি হালগ্রাম যত আসিল থই আহা যায় ও বাপু যোর পড়া আনিছিলা হে হালগ্রাম ততে থই আহা বাপু নহলে জানা ইয়ার অদ্ভুত পরিণাম হরি হরি প্রভু হয় আরু নেপেলাবা প্রভু ধর্ম সংকটতে কৰা প্ৰভু কোনো উপায় কোনো মতে হালগ্ৰাম কোনো মতে হালগ্ৰাম আৰু এইবাৰ নাৰায়ণে ৰজা সপোনা রানীর কণ্ঠর রত্নর হার চুরি আর সেই রত্নর হার পুরোহিতর জলুঙাত পুরোহিতর জলুঙাত চকমক করি রজা হার পাই সাহিয়া রজাই রানীক সাহিয়া রজাই রানী রানী উঠা শুন উঠা রানী ও সপোনত দেখিলো উঠা সুন উঠা রানী ও মহারাজে সত্য কথা মহারাজে আয় অবিলম্বে নরপতি রাজসভালৈ গইলা আদেশ করিলা মন্ত্রীগণ জুলুঙা হমে পুরোহিতক জুলুঙা হমে পুরোহিতক হরি হরি প্রভু হ না জানে পুরোহিতে জুলুঙা উদঙাই দিলা
জুলুঙার পড়া রানীর কণ্ঠর রত্নর হার ও ভাই হত এই ডাল ওলাই পড়িলা ফন্দ ফন্দ বেতা পুরোহিত চুলি খুড়াই সুনচাই হানি দিয়া সুনচাই হানি দিয়া নগরের রাজপথত এপাক ঘুরাই দি জ্ঞানীজনে কয় নহলে নিগমে মরিবা ভাই ইয়ার অন্য ঠাই অকালকাল বিপরীত অবশেষত দুটারু কটুয়াল বেটা বল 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 টানি সুচরায় বৈষ্ণব
ৰাজসভালৈ যাওঁ বল ৰবা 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 এই বেটাৰটো এতিয়া হাতো নাই এই শিল দুটা কি কৰা যায় তাৰ ডিঙিতে আঁৰি দিওঁ নে কি কোৱা বাপৰে বিৰা তুজন এই বেটা তই মৰিলেও মৰ বাচিলেও বাচ কতক্ষণে বৈষ্ণৱে চেতনালো কত হাত চাই বৈষ্ণৱে হাতেৰে তোমাক পুষ্পাঞ্জলি কৰিছিলোঁ যি দুখন হাতেৰে অৰ্চন কৰিছিলোঁ আৰু যি দুখন হাতেৰে তোমাক হাত চাপৰি বজাই কীৰ্তন কৰিছিলোঁ অৱশেষত সেই দুখন হাতো তুমি কাটি নিলা প্ৰভু কিন্তু তথাপি মই অলৰচৰ হৈয়েই থাকিম প্ৰভু এই হাল দুটা মোৰ জীৱনৰ অন্তিম সময়লৈকে মই লাঞ্ছিত হ'বলৈ নিদিওঁ প্ৰভু
লাঞ্ছিত হবলৈ নিদেউ। খড়ক বড়ক কৰি বৈষ্ণৱ আগবাঢ়ি অনতি দূৰত এক হিতাহিত জ্ঞান হেৰাই ভক্তিত গদগদ একো নাচাই জাপ দিলে হাত দুখন নাই বিপ্ৰয় পাহৰিয়া গৈলা পদুম ফুল দুটা মুখেরে কামুড়ি এবার যাই তললৈ এবার যাই তললৈ গোলোক ধামত বহি আছিল লক্ষ্মী নারায়ণ প্রভু তুমি যদি না করাই উদ্ধার মই চেষ্টা করো বৈষ্ণৱৰ ইমান দুখ সহিব নোৱাৰো বৈষ্ণৱৰ ইমান দুখ সহিব নোৱাৰো কথা শুনি নাৰায়ণে হাহে মিছি ৰ বাপ্ৰিয়ে আমি দুয়ো যাওঁ ব্ৰাহ্মণ ৰূপে আবিৰ্ভাৱ ব্ৰাহ্মণ ৰূপে আবিৰ্ভাৱ হেৰা বৈষ্ণৱ পানীত নামি কি কৰি আছা চাওঁ পানীৰ পৰা পাৰলে উঠি আহা কথা শুনি বৈষ্ণৱে ভাবে মনে জানানে না জানা তই জানানে না জানা তই অন্তৰ্যামী নাৰায়ণে সকলো অযথা কিয় পানী খাই মৰা চাওঁ তোমাৰ হাত দুখন দিয়া মই তোমাক হাতত ধৰি পানীৰ পৰা পাৰলৈ তুলি আনো কথা শুনি বৈষ্ণৱে হাঁহে মিচি হাত দুখন থাকিলে হাত দুখন থাকিলে গমি পিটি চোৱা তোমাৰ দেহত হাত দুখন তোমাৰ দেহত হাত দুখন বৈষ্ণৱে দেখে সঁচাই হাত দুখন চিঙা পদুম দুটি লৈ বৈষ্ণৱে সেই চিঙা পদুম দুটিলৈ প্ৰভুৰ চৰণত ধৰি কয় প্ৰভু তোমাক চিনি পাইছোঁ প্ৰভু তোমাক চিনি পাইছোঁ
চিনি পাইছো প্রভু তোমাক এইবারে রাত নাই কৌস্তুভে যাহার ভূষণ হে গোবিন্দ অহরি গোবিন্দ কি দিব যাদব রায় ব্রহ্মাণ্ডৰ ভিতৰে যত বস্তু আছে